वो बेटा पास पल है। ओ मेरे रांझे बता दे तक खुली कोई लोग ऐसे और माने बेटा सब माने मानु साक मान डोम ही আছে बेटा तो गाडी আছে यात मानु पूरा डोम आ खजवा हो गई से हाय हेलो बुलु नमस्कार और आपना को सकल ভালে আমারও ভালে তো করনে গাধুই আছে তোছতে এইটো বিনোদ তো আমি কাপু পিনুম গয়ে তাতে যাই কিনে কাপু পিনুম গয়ে তো গয়েছো তোর হয় সাইদক আমি এটা ওলাই জামি বেটা গাছা ধোয়া হৈ গল আমি ওলাই কৰি আহি আছো গনে এফালে ব্লগ বনাই আছে তো বেটা আগত গৈ আছে এফালে মানুহ আছেলে বাই বাই দি আছে আমি গয়েছো খোবাজাতত আমি আহি মিনাস্তা পাইছো বেটা পাছফালে তাৰপিছত গৰম আহি আছে গৰমে ভিডিঅ' বনাই আছে গৰম পাছফালে আছে তো মোৰ চুলি তুলি বেয়া হৈ আছে কাটো ধুই পিনে ৰখিবই নাপালোঁ লালিকে চোলাটো পিন্ধিছোঁ আৰু লগতে আহি গৈছোঁ বতৰটো ইমান ভাল নহয় চ' ক'লা কৰি আহিছে বৰষুণ চৰষুণ আহিব চাগে তো কিনো হয় আৰু কি হ'ব তাকে মনত আশাটো লৈ আহি আছোঁ তো চাই দেখক বেটা বেটাক আজি কাপোৰ চাপোৰ পিন্ধাই মজা লাগিব এইটো কৰণ দৌৰি আছে পাছফালে বিনুৰ ওপৰত চাই দেখক টাউনত সোমাম আৰু এতিয়া কোনে এনেকুৱা এটা বস্তু দেখা পাইছোঁ মানে গিৰিজাত যে হৈ থাকে দেওবাৰে দেওবাৰে এয়া হৈ আছে তো ইয়াতে গিৰিজা গিৰিজা হয় আহি ইয়াত পাইছোঁহি তো ইয়াত মানুহ ধৰি আছে এইফালে আছে মানুহ অলপ কিমান মজা লাগিছে আজি দেখি কিনে পুরা কাপড় চাপড় পিঁধাই দিয়ে আছে মালাও দিয়ে আছে মালাতো ছিঙিয়ে পেলা লাখি এর কর বিনোদ আমি ওলাইছো এইটো কোনে ওপর পুরা ফ্ল্যাগ ফ্ল্যাগ লৈ রেখেছে তো বেটা এইবেলা মানুহ আহিছে গোটেইখিনি আর ওলাহালে আহিছে লাইন হয়ে আছে আৰু তো গৈ আছো আমি मेरे रांझे बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झक जोरी क्यों ना सूरज की किरण आने दे मेरे मिस अब আমি আকৌ ৰিটাৰ্ণ হৈ আছো ওপৰত কৰণ আৰু এইটো চাইডে আহি আছে সব মানুহ ইফালে মানুহবোৰ লম্বা লাইন ইফালে পাছফালে মাৰি আছে লগত দুটা হৈ আছে মন্দিৰটো আছে এইফালে তো ডেকাৰেশ্যন কৰিলোঁ আছে আৰু ওপৰত কেনেকুৱা লাগিল ঘূৰি কেনেকুৱা লাগিছে এই মজা আজি অলপ গৰমটো মানে বেছিকৈ দিছে এতিয়া অলপ চাফ হৈছে অলপ এতিয়া ঠাণ্ডা পৰিছে গৈ আছোঁ এনেকৈ আৰু এইফালে পাছফালে বহুত মানুহ আছে এইফালে খুৰাই কিবা আনিছে খোৱাবৰ কাৰণে বেটাক বেট তো কেনেকৈ আহি আছোঁ সেয়া মানুহ বহুত আছে পাছফালে মন্দিৰত যাই লওঁ ৰ'দটো বেছি দিছে এতিয়া অলপ আকৌ গম পোৱা নাছিলোঁ মানুহ কিমান আছিলে চ' এতিয়া দেখা পাইছোঁ বহুত টাইম হৈ গ'ল 10 মিনিটমান হৈ গ'ল মানুহ গৈ আছে এনেকৈ তো এতিয়া খতম হ'ব আৰু পাঁচ
বাজে বলি কয় নেকি যদি মোলে ক্ষমা কইব আমি তো গম না পা ভালকে ইমান এইখলে একদম আই আছে গাড়ির উপরতে আন্দা খাবলে আই গলো বহুত ভাল লাগিছে আন্দা খাই আছো বিনু দে চলে আছে বেটা খাই কই লগ পাই আছো বান্ধিলো এফালে তিনিটা আহি পাইছে ডাবলু এইটো স্যার ভাগ লাগিছে দিছলাই চলা অঁ তো অলপ ৰেষ্ট লৈ লওঁ ভাগ লাগিল বহুত দিনটো ঘূৰি ঘূৰি মাথা চাথা বিষ হৈ গৈছে তো একদম কল আনিব টাইম আৰু লগ পাম আৰু তো এতিয়া বাই বাই লগ পাই আছো আজি কি হৈছে ভাত বনাবলৈ বিহুটো গ'লে বেলেগত বনাবলৈ মই গ'লো বেলেগত বনাবলৈ কৰণ গ'লো বেলেগত বনাবলৈ তো এতিয়া তিনিটা জেগাত খাবলগীয়া হৈছে দুপৰীয়া সাঁজটো আমিতো ভাত খাই যেতিয়া দেখা পাইছে আগত পঠা খালোঁ তো আকৌ খালোঁ ৰুটি তাৰপিছত ভাত খালোঁ মই ভাত নাখালোঁ আৰু তো আকৌ এতিয়া ভাত খাবলৈ আহি গ'লোঁ তো ইয়াত বাইদেউহঁতে ভাত বনাই আছে মোলে আৰু ই আছে ই আছে বিনোদ তো আমি দুটা আহি গ'লোঁ বাইক লৈ পেলাই তো ইয়াত কেইটামান ভাত কেইটামান খাই যাওঁ নহ'লে বেয়া পাব বাইদেউ ভাতটো খাই আকৌ তাত যাই আছোঁ আমি খাই কৰি আহি গ'লোঁ আহি পেলাই মানে মই শুই গ'লোঁ মোৰ টোপনি আহি গ'ল তো বিতাক লৈ গৈছে এইকেইটাই ফুৰিবৰ কাৰণে ফুৰিব বোলে কল আনিব গৈছে তো ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু মানে মোৰ ভাগৰ লাগিলে খোজকাঢ়ি খোজকাঢ়ি তো ভাত চাত খাই পেলাই মই আহি পেলাই আৰু ভিডিঅ' চিডিঅ' নবনালোঁ আৰু নগ'লোঁ ক'তো তো শুই গ'লোঁ তো এতিয়া সাৰ পাইছোঁ উঠি পেলাই বাই তো কালি আকৌ লগ পাম তো কালি মই ঘৰত যামগৈ চাগে যে যাব এইফালে মইতো ৰাতিপুৱাই যামগৈ চাগে বাই বাই কালি লগ পাম গুড নাইট